বিদায় শুক্ৰাচাৰ্য ৰাভা। ৰাজ্যিক মৰ্যাদাৰে শেষ বিদায় বিশিষ্ট নাট্যকাৰজনক। গোৱালপাৰাৰ ৰামপুৰৰ বাদুংদোপা কলাকেন্দ্ৰ প্ৰাংগণত চিতাৰ জুই। ৰাভাবিহীন বাদুংদোপাত শালগছে উচুপিছে, উচুপিছে আত্মীয়ই, অজস্ৰ গুণমুগ্ধই। শেষ বিদায় জনাবলৈ ভিৰ কৰিছে বহুজনে। শালগছৰ তলত নাট্য চৰ্চাৰে খ্যাতি লাভ কৰা শুক্ৰাচাৰ্য ৰাভাই শেষ জিৰণি লৈছে শালগছৰ অৰণ্যৰ মাজতে। অপ্ৰত্যাশিতভাৱে হঠাতে খহি পৰিল অসমৰ নাট্য জগতৰ এক উজ্জ্বল নক্ষত্ৰ। শুকুৰবাৰে নিশা ঘৰৰ বাথৰুমত পৰাৰ এক অজুহাত লৈ বিদায় ল'লে শুক্ৰাচাৰ্য ৰাভাই। ঠিক 9:15 মানত ওলাই গৈছোঁ, আমি একেলগে ওলাইছোঁ। তাৰপিছত এই ঘৰত গৈছে, মই ঘৰত গ'লোঁ। তাৰপিছত শুনিলোঁ যে এনেকৈ এনেকৈ পৰিছে বাথৰুমত গা ধুবলৈ ঘৰতে, সিমানেই আৰু কথাটো। তাৰপিছত আমি লৈ আনিলোঁ ইয়াত গোৱালপাৰা হস্পিটেলত। ইয়াত ডক্টৰে ক'লে যে মানুহজনী নাই, মই এতিয়া বিশ্বাসেই হোৱা নাই কথাটো। আৰু তাৰ এইটো বয়সত এইখিনি সময়ত ইমান পিক টাইমত তেনেকৈ কিয় হয় জানো, এইবিলাক ক'ব নোৱাৰোঁ। গতিকে দ্বিতীয়জন বুলি ক'লে দ্বিতীয়জনটো কেনেকৈ আহিব, দ্বিতীয়জনটো সম্ভৱেই নহয়। এই দুখবোৰে জোকাৰি গ'ল সমগ্ৰ ৰাজ্যক। বিশিষ্ট নাট্যকাৰজনক শেষ শ্ৰদ্ধা জনাবলৈ ওলাই আহিল বহুজন। গোৱালপাৰা মহাবিদ্যালয়ত আনুষ্ঠানিক শ্ৰদ্ধাঞ্জলি। শ্ৰদ্ধাঞ্জলি জনালে সদৌ অসম ছাত্ৰ সন্থাৰ লগতে আন বহু দল সংগঠনৰ ব্যক্তিয়ে। অসমৰ নাট্য জগত, অসমৰ সাংস্কৃতিক জগত আৰু অসমৰ সমাজ জীৱনৰ অত্যন্ত পূৰণীয় ক্ষতি এইটো। এই যুৱ প্ৰতিভাৰ গৰাকীক আমি হেৰুৱাই মৰ্মাহত হৈছোঁ, আৰু গোৱালপাৰাবাসী ৰাইজেতো আমি একেবাৰে মৰ্মাহত হৈছোঁ, অসমবাসী আমি বহুত হেৰুৱালোঁ। নিঃসন্দেহে আমাৰ নাট্য জগতৰ তেওঁ একজন খুব উজ্জ্বল নক্ষত্ৰ আছিল, এইটো আমি মানিবই লাগিব। গোৱালপাৰা মহাবিদ্যালয়ৰ পৰা শুক্ৰাচাৰ্য ৰাভাৰ নশ্বৰ দেহ শেষকৃত্যৰ বাবে লৈ যোৱা হ'ল ৰামপুৰৰ শালগছৰ অৰণ্যৰ মাজলৈ, য'ত শুক্ৰাচাৰ্য ৰাভাই কৰিছিল অগতানুগতিক নাট্য চৰ্চা। মণিপুৰৰ বিশিষ্ট নাট্যশিল্পী হেইছনাম কানহায়ালালৰ নেচাৰ লৰে আৰ্হিত গোৱালপাৰাৰ ৰামপুৰত প্ৰতিষ্ঠা কৰিছিল বাদুংদোপা থিয়েটাৰ। ৰাভা জনগোষ্ঠীৰ লোককথা লোকবাদ্যৰে নাট্য জগতলৈ আগবঢ়াইছিল ব্যতিক্ৰমী অৱদান। শালগছৰ তলৰ মঞ্চত 2008 চনৰে পৰা আয়োজিত কৰি আহিছিল আন্তৰ্জাতিক নাট সমাৰোহ। ভাগ লৈছিল দেশী বিদেশী নাট্যকৰ্মীয়ে। নেডাৰলেণ্ডৰ নাট্যগোষ্ঠীৰেও নাট মঞ্চস্থ কৰিছিল ৰাভাই। 1977 চনৰ 10 এপ্ৰিলত ৰামপুৰ গাঁৱত জন্মগ্ৰহণ কৰা শুক্ৰাচাৰ্য ৰাভাৰ জীৱন সলনি কৰি দিছিল পদ্মশ্ৰী এইচ কানহায়ালালৰ অধীনত কৰা এক নাট্য প্ৰশিক্ষণে। ৰাভা হৈ পৰিছিল ৰাজ্যৰ নাট্য জগতৰ এক চিনাকি নাম। ৰাভাই বিভিন্ন ভাষাৰ 12খন নাট পৰিচালনা কৰিছিল। তেওঁৰ পৰিচালিত জনপ্ৰিয় নাটসমূহৰ ভিতৰত আছে তিখৰ, চাংকৈ, ৰূপালীম, হাতী আৰু ফন্দি, লোভিতা, মাইদামুচি আৰু দাঙাই আদি। নাট কৰ্মশালা আৰু শিশু নাট সমাৰোহেৰেও জড়িত আছিল ৰাভা। নাট্য জগতলৈ ৰাভাৰ অৱদানৰ বাবে 1909 চনত ৰাভাই লাভ কৰে সংগীত নাটক একাডেমীৰ যুৱ বঁটা। উস্তাদ বিছমিল্লা খা যুৱ পুৰস্কাৰো লাভ কৰিছিল সদ্যপ্ৰয়াত বিশিষ্ট নাট্যকৰ্মীগৰাকীয়ে। শুক্ৰাচাৰ্য ৰাভাৰ অকাল বিয়োগ ৰাজ্যৰ সাংস্কৃতিক জগতৰ এক অপূৰণীয় ক্ষতি। গোৱালপাৰাৰ পৰা ৰিংকু দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।